এইপিনে এইখিনি একেলগে আছে বগা জিৰা গোটা বগা জিৰা আৰু ধনিয়া গুটি আছে তো এইখিনি এতিয়া মই দিয়া মছলাখিনিও ধুনীয়াকৈ মিক্স কৰি দিলোঁ আৰু এটা ভাল হেল্ল' এভৰিৱান মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া যিহেতু বহুত বেছি ৰ'দ দি আছে বহুত বেছি গৰম পৰি আছে তো আজি এটা বিশেষ বস্তু বনাম বুলি ভাবিছোঁ কি বনাম বুলি ভাবিছোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ভিডিঅ'টোত কৈ নিদিওঁ বলক বেক কেমেৰা কৰি আপোনালোককো দেখাই দিওঁ আজি মই কি বনাবলৈ লৈছোঁ আমাৰ সকলোৰে কাৰণে বহুত বেছি ভাল এনেধৰণে বনাই ৰাখিলে আপোনালোকে বহুত দিনলৈ খাব পাৰিব ষ্টকত ৰাখি কোনো ধৰণৰ মানে ভেঁকুৰ নুঠে বেয়া নহয় বহুত দিনলৈ সহজতে বনাই ৰাখিব পাৰিব বলকচোন মই কি বস্তু বনাব লৈছোঁ আপোনালোককো দেখাওঁ আজি ইমান যে বস্তু বজাৰ কৰি আনিছোঁ ইয়াতে যিমানবোৰ বস্তু দেখিছে আপোনালোকে ইয়াৰে কিছুমান বস্তু মই কিবা কিবি বনাম কি বনাম পিছলৈ আপোনালোকক দেখাই থাকিম আৰু এতিয়া কি বস্তু আনিছোঁ দেখাই দিওঁ ফাৰ্ষ্ট হৈছে এইখিনি হৈছে তেতেলী এয়া তেতেলী দি মই কিবা বনাম পিছলৈ দেখাম বাৰু কি বনাম কিন্তু এইপিনে এইখিনি দেখিছে বুট হৈছে 1 কিলোত লৈছে 110 টকা আৰু এইপিনে বাদাম আছে আধা কিলো বাদামত লৈছে মানে কিলো 140 টকা বুলি কৈছে এইখিনি বাৰু খাবলৈ আনিছোঁ বাদাম আৰু বুট মাজে মাজে মিক্স কৰি এনেকৈ মিক্সানা বনাই খাই ভাল লাগে সেইকাৰণে মই আনিয়ে থৈ দিওঁ এনেধৰণে তাৰপিছত এই দুটা হৈছে নাৰিকল তেলৰ বুটল আৰু এই নাৰিকল তেলকেইটা যে একদম পিয়ৰ নাৰিকল তেল হয় আৰু ইয়াৰ দামটো যে অলপো মানে কম কৰি নিদিয়ে এইটো পিনটো আছে এইটো 77 আছে মই দুটা বুটল আনিছোঁ 77 দি দুটা আনিছোঁ এই দুটাও মই কিবা কামৰ কাৰণে আনিছোঁ কি কামত লগাম দেখাম বাৰু কিন্তু এতিয়া যিখিনি বস্তু আনিছোঁ সেইখিনি দেখাই দিছোঁ আৰু আপোনালোকক তাৰপিছত এয়া ভেন্দি আছে এক পোৱা কুমলীয়া ভেন্দিকেইটা বহুত ধুনীয়া কুমলীয়া তাৰপিছত এইপিনে ৰঙালাও এটা আছে তাৰপিছত এইপিনে আছে নেমু আৰু এইপিনে তিয়ঁহ বিলাহী জলকীয়া আৰু এয়া তিলৰ যে দাম ইমান বাঢ়িছে এয়া আধা পোৱা তিল আছে মাত্ৰ আধা পোৱা তিলত লৈছে 25 টকা মানে কিলো 200 টকা চলি আছে তিলৰ বৰ্তমান এতিয়া মই আধা পোৱা তিল আনিছোঁ এই তিলখিনি কি কাৰণত আনিছোঁ দেখাম বাৰু বিশেষ কামত আনিছোঁ নাৰিকল তেল তিল আৰু তেতেলী এইবোৰ বস্তু মই বিশেষ কামৰ কাৰণে আনিছোঁ এইখনত যিখিনি বস্তু আতিছে সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ বাকী আৰু বহুত বস্তু আনিছোঁ আজি বহুত বজাৰ কৰিলোঁ সেইখিনি বাৰু দেখাই নাথাকোঁ এই বস্তুখিনি এইকাৰণে দেখালোঁ কিছুমান বস্তু মই বিশেষ কিবা কাৰণত ইউজ কৰিম সেইটো কাৰণেহে মই আপোনালোকক দেখালোঁ যেনেকৈ বলক ভিডিঅ'টোৰ মাজলৈ যাওঁ কি কৰোঁ দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এইপিনে এইখিনি একেলগে আছে বগা জিৰা গোটা বগা জিৰা আৰু ধনিয়া গুটি আছে তো এইখিনি এতিয়া মই এইপিনে গেছত কেৰাহীখন উঠাই দিছোঁ কেৰাহীখনত ভাজি ল'ম তাৰপিছত মিক্সিত পিচি গুড়ি কৰি ল'ম এয়া ভাজা হৈ গ'ল এতিয়া পিচি লওঁ এইখিনি গুড়ি কৰি এতিয়া গোটা বগা জিৰাখিনি আৰু ধনিয়া গুটিখিনি মিক্স কৰি পিচি ল'লোঁ হৈ গ'ল পিছা আৰু এতিয়া এইটো ডিব্বাত ভৰাই ৰাখিম এনেকুৱা 5টামান মই কিনি আনিছিলোঁ আগতে 10 টকাকৈ লৈছিলে এতিয়া কিমানকৈ লয় নাজানো এনেকুৱা সৰু ডিব্বাবোৰ মছলা হওক বা নিমখ হালধি ভৰাই ৰাখিবলৈ ভাল হয় গতিকে এইটোতে মই ভৰাই ৰাখিম এতিয়া যে দেখাইছিলোঁ তেতেলীখিনি এয়া কাঁহীখনতে মই অলপ সময় উলিয়াই পেলাই ৰ'দত দিলোঁ কাৰণ ইমান দিনৰ পৰা দোকানীয়ে যিহেতু পলিথিনত বান্ধি ৰাখিছে গতিকে উলিয়াই পেলাই অকণমান ৰ'দত দি দিছোঁ ৰ'দত দি দিলে ভাল হ'ব আৰু এইটো লৈছোঁ চিচাৰৰ বুটল এতিয়া এই তেতেলীখিনি এই চিচাৰৰ হৰলিক্সৰ বুটল হয় এইটো তো চিচাৰ বুটলটোতে মই আচাৰ বনাম আৰু আচলতে তেতেলীখিনি যিহেতু পকা ইমান ধুনীয়া দেখোঁতে খাওঁ লাগি আছে ৰ'দত নিদিলেও হয় কিন্তু কথাটো হ'ল কেৰি বেগত কিমান দিনৰ পৰা ভৰাই ৰাখিছে এটা ৰ'দত দি ল'লে ভাল হ'ব যিহেতু তেতেলীখিনি 1 ঘণ্টামান মই ৰাতিপুৱাতে ৰ'দত দিলোঁ আৰু এতিয়া বাকীখিনি বস্তু এড কৰোঁ আকৌ সকলোখিনি বস্তু এড কৰাৰ পিছত মই আকৌ ৰ'দত দিম বাৰু কিন্তু এতিয়া বাকীখিনি বস্তু এড কৰোঁ ইয়া নিমখ লৈছোঁ আপোনালোকে নিজৰ জোখৰ মতে নিমখ ল'ব যিমানখিনি তেতেলী হয় সেই হিচাপত নিমখ ল'ব বেছি চোকা হ'লেওতো ভাল নালাগিব তেতেলী বস্তুটো এনেও চোকা আৰু বেছি নিমখ দিলেও খুব বেছি টেঙা হ'ব সেইকাৰণে জোখৰ মতে নিমখটো ল'লে হ'ল আৰু মই লৈছোঁ আধা কিলো তেতেলী লৈছোঁ আধা কিলো তেতেলীত লৈছে 50 টকা তো এইখিনি এতিয়া মই নিমখখিনি ভালকৈ সানি বহুত বেছিও নিমখ নিদিওঁ ইমানখিনি দিম তাৰপিছত এতিয়া নিমখখিনি ভালকৈ সানি হাতত পুৰা লাগিছে আঠা
এয়া এতিয়া মই তেতেলীখিনিত নিমখখিনি ভালকৈ মিক্স কৰি ল'লোঁ আৰু এতিয়া ইয়াৰ লগত কি দিম দেখাই আছোঁ আৰু দেখি বাৰু আপোনালোকৰ খাওঁ খাওঁ লাগিছেনে বহুত ধুনীয়া হৈছে মানে তেতেলীখিনি আৰু এতিয়া ইয়াৰ লগত মিক্স কৰিম মই এতিয়া তেতেলীখিনিত যিহেতু নিমখ সানা হৈ গ'ল এইপিনে তেতেলীখিনি নিমখ সানি ৰাখিছোঁ আৰু লগতে এইপিনে এইখিনি জলকীয়া লৈছোঁ কাৰণ জ্বলা আচাৰ বনাম যিহেতু তেতেলী সেইকাৰণে এইখিনি জলকীয়া লৈছোঁ আৰু জলকীয়াখিনি আপোনালোকে একদম শুকান জলকীয়াও দিব পাৰিব মোৰ জলকীয়াখিনি কিন্তু একদম শুকান জলকীয়া নহয় কেঁচা জলকীয়া আছিলে পকা আছিলে আৰু এতিয়া মই এই জলকীয়াকেইটা ফালি অকণমান ভাজি ল'ম এয়া এতিয়া দেখিছেনে জলকীয়াখিনি মই দুফাল কৰি খালি কেৰাহীখনতে অলপ সময় ভাজি ল'ম আপোনালোকে ইয়াতকৈ বেছি জলকীয়া দিওঁ বুলি ভাবিলে বেছিও দিব পাৰিব মোৰ ওচৰত এইখিনিয়ে পকা জলকীয়া আছে সেইকাৰণে মই এইখিনিকে দি দিম শুকান জলকীয়াও দিব পাৰিব আপোনালোকে এতিয়া জলকীয়াখিনি মোৰ ভজা হৈ গ'ল বহুত বেছিও ভাজিব নালাগে পুৰি যাব সেইকাৰণে এতিয়া মোৰ ভজা হৈ গ'ল আৰু তেতেলীখিনিৰ লগত এতিয়া মিক্স কৰি দিওঁ এতিয়া জলকীয়াখিনি তেতেলীখিনি ওপৰতে মিক্স কৰি দিলোঁ আৰু লগতে এইপিনে মই মিঠাতেল গৰম কৰি আছোঁ কাৰণ তেলখিনিও গৰম কৰি পেলাই দিম অলপ আৰু আপোনালোকে কেঁচা মিঠাতেলো দিব পাৰিব মই অকণমান গৰম কৰি লৈছোঁ যাতে কেঁচা মিঠাতেলৰ গোন্ধটো নাহে সেইকাৰণে একদম পিয়ৰ সৰিয়হ তেল হয় এইখিনি আৰু বহুত বেছি তেলো নালাগে তেতেলী আচাৰত কাৰণ যদি আমৰ আচাৰ হয় বা বেলেগ কিবা আচাৰ হয় তেতিয়াহ'লে একদম পূৰা আচাৰখিনি তেলতে ডুব গৈ থাকিব লাগে কিন্তু তেতেলী আচাৰত ইমান বেছি তেল নহ'লেও হ'ব আৰু এপিনে তেলখিনি ঠাণ্ডা হ'লেহে মই তেতেলীত মিক্স কৰিম তেলখিনি ঠাণ্ডা হোৱালৈকে আনপিনে মই মছলাখিনি তেতেলীত মিক্স কৰি ল'ম এয়া এতিয়া আপোনালোকক যে দেখাইছিলোঁ গোটা বগা জিৰা আৰু ধনিয়া গুটিখিনি একেলগে মিক্স কৰি খালি কেৰাহীখনতে ভাজি লৈছিলোঁ সেইখিনি মিক্সিত গুড়ি কৰি ল'লোঁ আচলতে মিক্সিত গুড়ি কৰাতকৈ পটাত পিচিলে বেছি ভাল হয় ইমানো গুড়ি হ'ব নালাগে অলপ গুটি হৈ থাকিলে ভাল হয় কিন্তু যিহেতু মোৰ ওচৰত পটা নাই মিক্সিত পিচিছোঁ সেইকাৰণে মিক্সিত অলপ যিহেতু ভাজি লোৱা গৈছিলে গতিকে একদম পূৰাই গুড়ি হৈ গৈছে একো নাই বাৰু আপোনালোকৰ যদি পটা থাকে পটাত পিচি ল'ব একদম গুড়ি নহ'লে অলপ চলপ যদি গোটা বগা জিৰা বা ধনিয়া গুটি গোটা কৰি থাকে তেতিয়াহ'লে ভাল লাগে একদম গোটাও হ'ব নালাগে অলপ মিহিকৈ গোটা কৰি থাকিলে ভাল লাগে এতিয়া মই এয়া মছলা মিক্স কৰোঁ আৰু মই বেলেগ মছলা মিক্স নকৰোঁ আপোনালোকে যদি বেলেগ মছলাও মিক্স কৰিব বিচাৰে মিক্স কৰিব পাৰিব কিন্তু মই ইমান বেলেগ মছলা মিক্স নকৰোঁ জিৰা গুড়ি আৰু ধনিয়া গুটি গুড়ি দিছোঁ হৈ যাব এইখিনি 2 চামুচ মিক্স কৰিছোঁ আপোনালোকে যদি বিচাৰে আপোনালোকে আৰু বেলেগ মছলা এড কৰোঁ বুলি ভাবিলে কৰিব পাৰিব কিন্তু মই আৰু বেলেগ মছলা এড নকৰোঁ বগা গোটা জিৰা গুড়ি আৰু ধনিয়া গুটি গুড়িখিনিয়ে মিক্স কৰিছোঁ আৰু বহুত ধুনীয়া গোন্ধ আহিছে যিহেতু ধনিয়া গুড়ি আৰু বগা গোটা জিৰা একেলগে মিক্স কৰি দিছোঁ বহুত ধুনীয়া গোন্ধ আহিছে তো এনেধৰণে বগা গোটা জিৰা ধনিয়া গুটি আৰু যি মিক্স কৰিব বিচাৰে গোটা বস্তুবোৰ আনি অকণমান কেৰাহীত ভাজি মিক্সিত যদি গুড়ি কৰি ৰাখে তেতিয়াহ'লে দাইলত দিবলৈ আঞ্জাত দিবলৈ চব্জিত দিবলৈ চবতে দিবৰ কাৰণে খুব বেছি ভাল হয় গোটা পেকেটৰ গুড়ি মছলাবোৰ দিয়াতকৈ এনেধৰণে গোটা মছলা আনি নিজে ভাজি গুড়ি কৰি থ'লে বেছি বেটাৰ হয় মোৰ মতে তো এইখিনি আৰু পিছত মোৰ কামত আহিব চব্জিত দিয়া বা দাইলত দিয়া আৰু কাৰণ দাইল বনালেও যেতিয়া আমি গোটা বগা জিৰা গুড়ি দিওঁ ন তেতিয়া খুব ধুনীয়া সোৱাদ হয় দাইলখনৰ তো এতিয়া মছলাখিনিও ধুনীয়াকৈ মিক্স কৰি দিলোঁ আৰু এতিয়া ভালকৈ সানি লোৱাৰ পিছত তেতিয়ালৈকে তেলখিনি ঠাণ্ডা হ'ব আৰু তেলখিনি মিক্স কৰি দিম আগতে এতিয়া যিহেতু মছলাখিনি দিলোঁ মছলাখিনি ভালকৈ তেতেলীৰ সৈতে সানি লওঁ যদি আগতীয়াকৈ তেল দি দিওঁ তেতিয়াহ'লে এটা ছাইডতে মছলাখিনি লাগিব আৰু তেতেলী আনটো ছাইডত নালাগিব সেইটো কাৰণে আগতীয়াকৈ তেল নিদিওঁতে ভালকৈ সানি লওঁ তাৰপিছত আকৌ তেল দি পেলাই সানি ল'ম জলকীয়া দিয়াৰ কাৰণে লাৰিবলৈ ভয়ে লাগিছে ইমান জ্বলা জলকীয়াকেইটা অকণমান হাতত লাগিছিল পূৰা পুৰি আছে আপোনালোকেও এনেধৰণে তেতেলী আচাৰ বনোৱাটো একেবাৰে সহজ আপোনালোকেও এনেধৰণে তেতেলী আচাৰ বনাই গৰমত ধুনীয়াকৈ থ'ব পাৰে কাৰণ এতিয়া ইমান বেছি গৰম পৰিছে তেতেলী আচাৰটো হাই প্ৰেছাৰ থকা মানুহৰ কাৰণে বা আমি গৰমত যদি ক'ৰবাৰ পৰা আহোঁ ৰ'দত তেতিয়াহ'লে অকণমান তেতেলী আচাৰ খাই দিলে বা তেতেলী অকণমান পানীত তিয়াই থৈ পেলাই খাই দিলে একদম মানে গৰমটো কমি যাব বা আমাৰ টেম্পাৰেচাৰটো পূৰা লিমিটত মিলি যায় সেইকাৰণে আপোনালোকে এনেধৰণে সহজতে তেতেলী আচাৰ বনাই পেলাই বৈয়ামত ভৰাই ৰাখি বহুত দিনলৈ খাব পাৰে আৰু তেতেলী আচাৰ বনোৱাটো বহুত বেছি টানো নহয় আৰু বহুত বেছি সামগ্ৰীৰ প্ৰয়োজন নহয় একেবাৰে সহজ আৰু একদম কম সময়তে বনাব পাৰিব
এইখিনি এটা ভালকৈ মছলাখিনি মিক্স কৰি লওঁ। তাৰপিছত ইয়াৰ ওপৰতে গৰম কৰি লোৱা সৰিয়হ তেলখিনি দি দিম। আগতীয়াকৈ যদি সৰিয়হ তেলখিনি দি দিওঁ তেতিয়াহ'লে মছলাখিনি ভালকৈ মিক্সে নহ'ব। খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ দেখি? একদম বহুত ধুনীয়া গোন্ধ ওলাই আছে বগা গোটা জিৰা আৰু ধনিয়া গুটিৰ। তেতিয়া হৈ গ'ল মই এইখিনি মিক্স কৰা, আৰু এতিয়া মিঠাতেলখিনি দি দিওঁ। এতিয়া ওপৰৰ পৰা তেলখিনিও দি দিলোঁ। চাওকচোন কি ধুনীয়া দেখিছে। এয়া বাকীবোৰ আচাৰ বনাবলৈ অলপ টান হয়, মানে বহুত বেছি বস্তুৰ প্ৰয়োজন হয়। যেনেকৈ আমৰ আচাৰ বনালে আমখিনি আকৌ আগদিনাখনে কাটি নিমখত তিয়াই ৰাখিব লাগিব, নিমখ সানি ৰাখি থ'ব লাগিব, আকৌ ৰ'দত দিব লাগিব, ভিনেগাৰ ইউজ কৰিব লাগিব, মছলা ইউজ কৰিব লাগিব, তেনেকুৱা। কিন্তু তেতেলী আচাৰত সেইবোৰ একদম মেহনত নহয়। এতিয়া মই আচাৰ হিচাপত বনাইছোঁ, তাৰ কাৰণে গোটা জিৰা গুড়ি বা ধনিয়া গুটিৰ গুড়ি দিছোঁ, বা জলকীয়া দিব বিচাৰিছোঁ সেইকাৰণে দিছোঁ। যদি আপোনালোকে এনেধৰণে আচাৰ নবনায়, অকল খালী তেতেলীতে নিমখ দিও বৈয়ামত ভৰাই ৰাখিলে কোনো ধৰণৰ বেয়া নহয়, বছৰ বছৰ ধৰি খাব পাৰে। কাৰণ এতিয়া যিমান গৰম পৰিছে, যাৰ প্ৰেছাৰ আছে, প্ৰেছাৰ থকা মানুহেতো তেতেলীটো খায়ে থাকিব লাগে। এনেধৰণে তেল দি আচাৰ নবনালেও হয়, খালী তেতেলীও নিমখ দি ধুনীয়াকৈ বৈয়ামত ভৰাই ৰাখিব পাৰে। তো তেতেলী বেয়াও নহয়। বাকীবোৰ আচাৰ যেনেকৈ মছলা বা ভিনেগাৰ নিদিলে বেয়া হৈ যায়, ভেঁকুৰ উঠি যায়, তেতেলী বস্তুটো তেনেকুৱা নহয়, একেবাৰে বেয়া নহয়। গতিকে এনেধৰণে আচাৰ বনাইও আপোনালোকে বহুত দিনলৈ খাই থাকিব পাৰে, ষ্টক কৰি ৰাখি, বা অকল তেতেলী নিমখ দি ৰাখিও থ'ব পাৰে। বহুত বেছি ভাল, তেতেলীটো থাকিবই লাগে ঘৰত। গতিকে মই ভাবিলোঁ বাকীবোৰ আচাৰ বনাবলৈ বহুত টাইম লাগিব, আৰু আমৰ আচাৰ বনাব হ'লে আম এতিয়া বজাৰত বিচাৰিব লাগিব, তেনেকুৱা, বা বাকীবোৰ বস্তু বিচাৰি ফুৰিব লাগিব। কিন্তু তেতেলীটো এতিয়া তেতেলী ছিজনেই যিহেতু, গতিকে বজাৰত দেখিলোঁ পূৰা, সেইকাৰণে ভাবিলোঁ অলপ লৈ যাওঁ আৰু অলপ আচাৰ বনাই থওঁ। কাৰণ এতিয়া যিমানহে গৰম পৰিছে, অকণমান দাইল যেতিয়া বনোৱা যায়, দাইলৰ লগত ভাতৰ লগত অকণমান আচাৰ হিচাপে খালেও ভাল লাগিব, বা কেতিয়াবা এনে খালী মুখতো গৰমত পৰা আহিলে অকণমান খাই দিলে ভাল লাগিব। সেইকাৰণে এনেধৰণে বনাই ৰাখিলোঁ। সেইকাৰণে মই বহুত বেছি তেল মছলাও ব্যৱহাৰ কৰা নাই। তেল যিমানখিনি প্ৰয়োজন সিমানখিনিয়ে দিছোঁ। আকৌ মছলাও বহুত বেছি এড কৰা নাই, আপোনালোকে দেখিছে। কিন্তু ইয়াতকৈ যদি বেছি মছলাও তেল এড কৰিম বুলি ভাবে আপোনালোকে, সেইটো আপোনালোকৰ নিজৰ কথা। এইখিনি মোৰ ধুনীয়াকৈ তেল মছলা সকলোখিনি মিক্স কৰা হৈ গ'ল, আৰু এতিয়া এই কাঁহীখনতে মই ৰ'দত দিম। আজি গোটেই দিনটো ৰ'দত দিলে, কাৰণ এতিয়া যিমান ৰ'দ দিছে গোটেই দিনটো ৰ'দত দিলে চাফিচিয়েণ্ট হৈ যাব। তাৰপিছত মই চিচাৰ বৈয়ামত ভৰাই ৰাখিম। তাৰপিছত আৰু আজিতো এনেকৈ কাঁহীখনতে ৰ'দত দিম। তাৰপিছত যেতিয়া সন্ধিয়া বৈয়ামত ভৰাই ৰাখিম, তাৰপিছত মাজে মাজে বৈয়ামটোৰ সৈতে ৰ'দত দিম, আৰু নিদিলেও একো নহয়, তেতেলী আচাৰ একেবাৰে বেয়া নহয়। তো সেয়াই ইমানখিনি। এতিয়া এইখিনি ৰ'দত দি থৈ আহোঁ। তো এতিয়া আপোনালোকক কোৱাৰ ধৰণে আৰু দেখুৱাৰ ধৰণে মোৰ তেতেলী আচাৰ বনাই কমপ্লিট হৈ গ'ল। এয়া চাওক কি ধুনীয়া হৈছে, দেখিছেনে? এনেধৰণে সহজতে কম মছলা কম তেলেৰে তেতেলী আচাৰ বনাই বহুত দিনলৈ ষ্টক কৰি আপোনালোকে ৰাখিব পাৰিব। কেতিয়াবা আমি যেতিয়া এনেকুৱা গৰম দিনত, কাৰণ এতিয়া যিহেতু বহুত ৰ'দ দি আছে, বহুত বেছি গৰম দি আছে, এনেকুৱা গৰমত যেতিয়া আমি ক'ৰবাৰ পৰা আহোঁ, বজাৰৰ পৰা বা যিকোনো ঠাইৰ পৰা যেতিয়া গৰমত আহোঁ ঘৰলৈ, তেতিয়া আমাৰ যেতিয়া বহুত বেছি গৰম লাগে, তেতিয়া এনেধৰণে যদি তেতেলী অলপ খাই দিয়া যায়, বা যদি এনেধৰণে আচাৰ বনাই নাৰাখে, অকল তেতেলী নিমখ দিও বৈয়ামত ভৰাই ৰাখিব পাৰে। তেনেধৰণে ৰাখিলেও তেতেলী এপাহ যদি মানে কি পানীত তিয়াই সেই তেতেলী পানীটো খাই দিয়া যায়, তেতিয়াহ'লে আমাৰ শৰীৰটোৱে বহুত বেছি সতেজ অনুভৱ কৰে,
বহুত বেছি ঠাণ্ডা পৰি যায়, যিটো আমাৰ গৰম লাগি আহে, ভিতৰটো পূৰা গৰম হৈ থাকে, পূৰা ঠাণ্ডা পৰি যায়। তো আপোনালোকে এনেধৰণে গৰমত তেতেলী আচাৰ বনাই ৰাখিব পাৰে, বা যদি তেতেলী আচাৰ নবনায় তেতিয়াহ'লে খালী তেতেলী আনিও নিমখ দি বৈয়ামত ভৰাই ৰাখিব পাৰে, বহুত দিনলৈ ষ্ট'ৰ কৰি ৰাখি খাব পাৰিব। আৰু তেতেলীটো প্ৰেছাৰ থকা মানুহৰ কাৰণে বহুত বেছি ভাল, প্ৰেছাৰ তেতেলী খাবই লাগে। বা আপোনালোকে যদি এনেধৰণে আচাৰ বনাইও ৰাখে, কেতিয়াবা যদি দাইল বনালে ভাত খাবলৈ যদি বেলেগ একো আঞ্জা নাথাকে, তেতেলী আচাৰ অকণমান যদি দাইলৰ লগত লৈ খায় তেতিয়াহ'লে বহুত বেছি টেষ্টি লাগে। আৰু আপোনালোকে দেখিছে মই কিমান কম সময়তে বনাইছোঁ, বহুত বেছি তেল মছলাও প্ৰয়োজন হোৱা নাই। আৰু যেনেকৈ বেলেগ আচাৰ বনালে বহুত বেছি মেহনত লাগে, ভিনেগাৰ দিব লাগে বা বহুত কিবা কিবি মছলা পাতি দিব লাগে, বা তেলৰো বহুত বেছি প্ৰয়োজন হয়, আচাৰখিনি একদম তেলত ডুবাই ৰাখিব লাগে। তেনেধৰণে তেতেলী আচাৰ একেবাৰে বনাব নালাগে, বহুত সহজতে হয়, কম তেলত কম মছলাত, আৰু বহুত বেছি মেহনতো কৰিব নালাগে। আৰু তেতেলী আচাৰবোৰ এনেধৰণে ৰাখিলে যেনেকৈ বেলেগ আচাৰবোৰ বেয়া হৈ যায় বা ভেঁকুৰ উঠি যায় যদি ভালকৈ বনোৱা নহয়, কিন্তু তেতেলী আচাৰৰ ক্ষেত্ৰত তেনেকৈ একেবাৰে নহয়। তেতেলী আচাৰটো একেবাৰে বেয়া নহয়, যেনেকৈ ৰাখিলেও তেল মছলা নিদিলেও খুব ধুনীয়া হৈ থাকে। আৰু এনেধৰণে তেল মছলা দি আচাৰ বনাইও ৰাখিব পাৰে। আপোনালোকে এনেধৰণে সহজতে বনাই বহুত দিনলৈ ষ্টক কৰি ৰাখি খাব পাৰে। তো আপোনালোকে এনেধৰণে সহজতে ট্ৰাই কৰি চাব পাৰে। বৰ্তমান সময়ত বজাৰত তেতেলী বহুত বেছি এভেইলেবল, গতিকে কিনিব পাবই। আৰু পূৰা পকা তেতেলীয়ে ছিজন যিহেতু এতিয়া, আৰু মই আনিছিলোঁ আধা কিলো, 50 টকা লৈছিলে, বহুত বেছিও অনা নাই, আধা কিলো আনিছিলোঁ। এতিয়া এই কাঁহীখনতে এইখিনি আজি দিনটো ৰ'দত দিলে হৈ যাব, কাৰণ ইমান ৰ'দ দিছে, এদিনতে হৈ যাব। তাৰপিছত মই চিচা বৈয়াম এটাত ভৰাই ৰাখিম, আৰু বৈয়ামটো মাজে মাজে ৰ'দত দিম, আৰু ৰ'দত নিদিলেও কথা নাই, তেতেলী আচাৰ একেবাৰে বেয়া নহয়। কিন্তু মন গ'লে কেতিয়াবা ৰ'দত দিম বাৰু, সেইটো কথা নাই। তো বাছ আজি ভিডিঅ'টো ইমানখিনি আছিল। ভিডিঅ'টো কেনেকুৱা পালে জনাব। যদিহে তেতেলী আচাৰ ভিডিঅ'টো ভাল পালে, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, আৰু আপোনালোকৰ ফ্ৰেণ্ডসকললৈও ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, তেওঁলোকেও যাতে বনাব পাৰে। তো নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।